চমু চাপি অহাৰ লগে লগে শিৱসাগৰত অধিক তৎপৰ হৈ পৰিছে আৰক্ষী ফ্লাইং স্কোৱাড এছ এছ টি দল কোনেও যাতে নিৰ্বাচনী আচৰণবিহি ভংগ কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি ডি ডে নিশাই চলাইছে তালাচী অভিযান প্ৰয়োজনীয় নথি পত্ৰ অবিহনে পঞ্চাছ হাজাৰতকৈ অধিক ধন কঢ়িয়াব নোৱাৰে নিচাশক্ত দ্ৰব্য সৰবৰাহ কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি টন টনকৈ পৰীক্ষা কৰিছে যান বাহনসমূহ আৰু এনেদৰে এতিয়া যান বাহনসমূহত তালাচী অভিযান চলোৱা হৈছে প্ৰতিখন যান বাহনত আৰু নিৰ্বাচন আচৰণ বিধি ভংগৰ অভিযান চলিছে এনেদৰে নথি পত্ৰৰ অবিহনে পঞ্চাছ হাজাৰ অধিক টকা কোনেও লগত লৈ যাব নোৱাৰিব যিহেতু নিৰ্বাচনৰ দিনসমূহ চাপি আহিছে শিৱসাগৰত আমি তৃশ দেখুৱাইছোঁ শিৱসাগৰত অধিক এনেদৰে আৰক্ষী ফ্লাইং স্কোৱাড এছ এছ টি দল সজাগ হৈ পৰিছে বা সৰব হৈ পৰিছে দেখিবলৈ পোৱা গৈছে তৎপৰতা অৱলম্বন কৰিছে কোনেও যাতে নিৰ্বাচনী আচৰণ বিধি ভংগ কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি দিনে নিশাই তালাচী চলোৱা হৈছে প্ৰয়োজনীয় নথি পত্ৰ অবিহনে পঞ্চাছ হাজাৰতকৈ অধিক ধন কঢ়িয়াব নোৱাৰিব নিচাযুক্ত দ্ৰব্য সৰবৰাহ কৰিব নোৱাৰিব তাৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে তালাচী অভিযান চলোৱা হৈছে আগবঢ়াইছোঁ শিৱসাগৰৰ পৰা প্ৰদীপ লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে শিৱসাগৰত আৰক্ষী প্ৰশাসন তথা নিৰ্বাচন আয়োগ অধিক তৎপৰ হৈ পৰিছে যাতে লোকসভা নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰিব পৰা যায় ইয়াৰ উপৰিও ফ্লাইিং স্কোৱাড বা এছ এছ টি টীম অধিক সক্ৰিয় হৈ পৰিছে আৰু নিৰ্বাচনী আচৰণবিধি যি বলবৎ আছে সেই নিৰ্বাচনী আচৰণবিধি যাতে উলংঘা কৰিব নোৱাৰে বা নকৰে তাৰ বাবে অধিক সষ্টম হৈ পৰিছে সংশ্লিষ্ট দলসমূহ মই বৰ্তমান চহৰৰ পৰিৱেশ দেখুৱাইছোঁ আৰক্ষী আৰক্ষী নিৰাপত্তাৰক্ষী এছ এছ টি তথা ফ্লাইং স্কোৱাড অধিক সক্ৰিয় হৈ পৰিছে আৰু তন্নতন্নকৈ প্ৰতিখন যান বাহন পৰীক্ষা কৰিছে নিৰ্বাচনী আঁচন বিধি উলংঘা কৰি পঞ্চাছ হাজাৰ টকাতকৈ যাতে অধিক ধন সৰবৰাহ কৰিব নোৱাৰে নথি পত্ৰ অবিহনে সেয়া পৰীক্ষা কৰা হৈছে ইয়াৰ উপৰিও নিচাযুক্ত দ্ৰব্য যাতে নিৰ্দিষ্ট প্ৰমাণ পত্ৰ অবিহনে সৰবৰাহ কৰিব নোৱাৰে তাকো পৰীক্ষা কৰা হৈছে যাতে এই নিৰ্বাচন নোযোৱালৈকে যাতে কোনো ধৰণৰ ইয়াত অনৈতিক কাম কাজ নহয় বা নিৰ্বাচনী আচৰণবিধি উলংঘা নহয় তাৰ বাবে এই ধৰণৰ পদক্ষেপ লৈছে শিৱসাগৰৰ নিৰ্বাচন শিৱসাগৰত আৰক্ষী প্ৰশাসন তথা নিৰ্বাচন আয়োগে আৰু প্ৰতিখন যান বাহন পৰীক্ষা কৰা পৰিলক্ষিত হৈছে মই আমি নিউজ এইটিনৰ দৰ্শকসকলক দেখুৱাই আছোঁ এইধৰণে প্ৰতিদিনে তন্নতন্নকৈ পৰীক্ষা কৰা হৈছে আৰু এনেধৰণেই তালাচী চলাই থকাৰ সময়তে মই পুনৰ জনাব বিচাৰিছোঁ এনেধৰণে তালাচী চকা চলাই থকাৰ সময়তে ডিমৌৰ ৰাজমাই চাহ বাগিচাৰ সমীপত কেইদিনমান পূৰ্বে পাঁচ লাখ টকা জব্দ কৰিছিলে অবৈধভাৱে নিছিলে আচলতে নীতি নিয়ম উলংঘা কৰি যিহেতু নিৰ্বাচনী আঁচন বিধি বলবৎ হৈ থকাৰ সময়ত পঞ্চাছ হাজাৰ টকাতকৈ অধিক ধন সৰবৰাহ কৰিব নোৱাৰে উপযুক্ত প্ৰমাণ পত্ৰ অবিহনে আৰু তেনেধৰণে যাতে কোনো ধৰণৰ ধন হওক বা আন সামগ্ৰী নীতি নিয়ম উলংঘা কৰি সৰবৰাহ কৰিব নোৱাৰে তাৰ বাবেও এনেধৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছে মই এয়া দেখুৱাইছোঁ শিৱসাগৰৰ ইয়াত যি শিৱসাগৰৰ দিখৌ দলং আছে সেই দিখৌ দলঙৰ সমীপত এই ধৰণে এ বৰ্তমান তালাচী চলাই থকা পৰিলক্ষিত হৈছে এয়া মই সৰ্বসাধাৰণ নাগৰিকৰ পৰাও এয়া ভাষ্য সংগ্ৰহ কৰিবলৈ যত্ন কৰিম আচলতে তেওঁলোকেনো কি ধৰণে গ্ৰহণ কৰিছে আৰক্ষী এই তালাচী অভিযানক দাদা নিৰ্বাচন আহি আছে তালাচী অধিক তৎপৰ হৈছে এৰ কি ক'ব ভালে সুকলমে অনুষ্ঠিত হৈ যায় তাৰ বাবে কৈছে কি ক'ব ভালে পাইছো যান জোঁটৰ কিছু সৃষ্টি হৈছে কিন্তু তাৰ মাজতে আচলতে যি ধৰণৰ পদক্ষেপ আছে তাৰ প্ৰতি বহুতে সঁহাৰি জনাইছে